সকলোকে জব আপডেট ইন আসাম ইউটিউব চ্যানেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আপোনালোকৰ বাবে অতিকৈ সুখবৰ, যিসকল এসসি ষ্টুডেণ্ট আছে সেইসকলৰ বাবে যি পোষ্ট মেট্ৰিক আৰু প্ৰি মেট্ৰিক স্কলাৰশ্বিপ আহিছে, যাক আমি NSP বুলি কওঁ, সেই NSPৰ ফালৰ পৰাই প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ আহিছে। আৰু এই স্কলাৰশ্বিপ আপোনালোকে যিসকল এসসি ষ্টুডেণ্ট আছে অতি সহজে এপ্লাই কৰিব লাগিব। বহুত যিহেতু বহুতে আগতে এপ্লাই কৰিছে আপোনালোকে জানেই, গতিকে যিসকলে এতিয়ালৈকে এপ্লাই কৰা নাই এসসি ষ্টুডেণ্টে, সেইসকলৰ বাবে 2022-23ৰ স্কলাৰশ্বিপ আহি গ'ল। আৰু এই স্কলাৰশ্বিপ আপোনালোকে এপ্লাই কৰিব হ'লে কিন্তু আপোনালোকৰ এনুৱেল যি পেৰেণ্টছৰ ইনকম 2.5 লাখৰ হ'ব লাগিব। এক বছৰৰ ভিতৰত 2.5 লাখৰ কৈও কিন্তু বেছি হ'ব নোৱাৰিব, অৰ্থাৎ 2.5 লাখতকৈও বেছি যদি আপোনালোকৰ এবছৰ যদি ইনকম হয় তেতিয়া ইয়াৰ বাবে ইলিজিবল নহয়। ইয়াতকৈ 2.5 লাখ বা তাতকৈ কম হ'লেহে ইয়াৰ বাবে ইলিজিবল হয়। আৰু ইয়াৰ বাবে যিহেতু অফিচিয়েল যি ৱেবছাইট আছে scholarship.gov.in, তাত আপোনালোকে যাব, তাত গৈ আপোনালোকে অপশ্যন ওলাই যাব। আচলতে তাতে এই স্কলাৰশ্বিপটো এসসি ষ্টুডেণ্টে সকলে অতি সহজেই এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ যি ৰিনুৱেল আৰু ফ্ৰেছ যিসকলে ষ্টুডেণ্টে আছে সেইসকলে যি লাষ্ট ডেট ইয়াৰ যি এপ্লাই কৰাৰ 30 ছেপ্টেম্বৰ 2022, যিহেতু আপোনালোকে এপ্লাই কৰাৰ পিছত ভেৰিফিকেশ্যন কৰিব লাগিব ইনষ্টিটিউট লেভেলত, আৰু ইনষ্টিটিউট অৰ্থাৎ আপোনালোকে যিখন কলেজত পঢ়ি আছে সেইখন কলেজে বা স্কুলে আপোনালোকৰ ভেৰিফিকেশ্যন কৰি দিব। আৰু ভেৰিফিকেশ্যনৰ যি ডেট আছে লাষ্ট ডেট 15 অক্টোবৰ 2022। গতিকে বহুতে মোক সুধি আছিল যে স্কলাৰশ্বিপ কেতিয়া ওলাব এসসি ষ্টুডেণ্টসকলৰ বাবে। গতিকে এসসি ষ্টুডেণ্টসকলে স্কলাৰশ্বিপ ওলাই গ'ল, আপোনালোকে এপ্লাই কৰক, আৰু লাষ্ট ডেট 30 ছেপ্টেম্বৰ 2022। আৰু বাকী এই যি নটিছখন আপোনালোকে অতি সহজে পঢ়ি ল'ব, এইকেইটা মেইনকেইটা যি এপ্লাই কৰাৰ যি প্ৰচেছ আৰু নটিছখনত যি মেইন পইণ্টকেইটা সেইকেইটা বিষয়ে আপোনাক কৈ দিলোঁ। গতিকে এই নটিছখন মই এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে অতি সহজে ডাউনলোড কৰি ল'ব পাৰিব। আৰু স্কলাৰশ্বিপটো নিশ্চয় আপোনালোকে এপ্লাই কৰক, পোৱা নোপোৱা পিছৰ কথা, কিন্তু এপ্লাই আপোনালোকে কৰিব যিসকল এসসি ষ্টুডেণ্ট আছে। গতিকে এনেধৰণৰ যদি আপোনালোকে লেটেষ্ট ইনফৰ্মেশ্যন স্কলাৰশ্বিপ এডমিশ্যন ৰিলেটেড, জব ৰিলেটেড সদায় এই চেনেলটো আপডেট দিয়ে থকা হয়, গতিকে এতিয়ালৈকে যিসকলে এই চেনেলটো চাই আছে নিশ্চয় ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ইয়াৰ উপৰি এই নটিছৰ ৰিলেটেড যদি কিবা প্ৰশ্ন থাকে নিশ্চয় তলত কমেণ্ট কৰক, মই উত্তৰ দিব নিশ্চয় চেষ্টা কৰিম। গতিকে আজিলৈ মানে ধন্যবাদ।